अहंकार पराजय ऐतिहासिक जय आंदोलनकारीर चापत मोदीर नति स्वीकार केन्द्रीय सरकारर कृषि आईन बातिलर सिद्धांत विभिन्नजने विश्लेषण करिले निजर निजर भाषारे कोनोबाय गोंध पाले एया राजनीतिर अंक पंजाब उत्तर प्रदेशर निर्वाचनर बाबेई एई सिद्धांत प्रधानमंत्री नरेन्द्र मोदीर অসমতো প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কৃষক আন্দোলনক সমৰ্থন জনাই অখিল গগৈৰ মন্তব্য এয়া ঐতিহাসিক জয় আটাইতকৈ বেছিকে আপোচবিহীনভাৱে সংগ্ৰাম কৰিছিলে তাৰ ভিতৰত আটাইতকৈ উজ্জ্বল এটা সংগ্ৰাম হ'ল এই কৃষকসকলৰ সংগ্ৰাম আৰু সেই কৃষকসকলৰ সংগ্ৰামৰ বিজয়টো সেইকাৰণে এটা ঐতিহাসিক বিজয়ৰূপে গণ্য কৰিব পাৰোঁ কৃষক মুক্তিয়ে বিতৰ্কিত কৃষি আইন প্ৰত্যাহাৰত বিজয় উৎসৱ পালন কৰিলে কৃষক মুক্তিৰ কেন্দ্ৰীয় কাৰ্যালয়ত বিতৰণ কৰা হ'ল মিঠাই সুদীৰ্ঘ প্ৰায় এক বছৰ তিনি মাহ ধৰি এই আন্দোলন চলিছে দিল্লীত আৰু এই দিল্লীৰ আন্দোলনৰ ফলত কৃষকসকলে যেতিয়া হেও মনা নাই আৰু তাক আজি নৰেন্দ্ৰ মোদী ফেচিবাদী চৰকাৰখনেই আজি হেও মানিবলৈ বাধ্য হৈছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ মন্তব্য অবশেষত কেন্দ্ৰই কৃষকৰ কাষত ক্ষীণত কৰিলে গণতন্ত্ৰত ৰাইজেই ৰজা সেই সত্য প্ৰমাণিত হ'ল তেওঁলোকে ৰাইজৰ ওচৰত নতভিৰা মানি লোৱাৰ বাবে ৰাইজেই ৰজা গণতন্ত্ৰত সেই কথাটো প্ৰতীয়মান কৰাৰ বাবে সমগ্ৰ যিসকল কৃষক তেখেতসকলক ধন্যবাদ জনাইছো ৰাহুল গান্ধীয়ে ক'লে অহংকাৰৰ পতন হ'ল আই এম ভেৰি ভেৰি প্ৰাউড অফ হোৱাট দ্য ফাৰ্মাৰ্ছ আৰ ডুইং And I fully support the farmers and I will continue to stand with them. I raised their issue in a yatra in Punjab and we will continue to do it. Mark my words, take it from me. These laws, the government will be forced to take them back. আন্দোলনৰ গুৰি ধৰুতা সৰ্বভাৰতীয় কিষাণ মৰ্চাৰ সভাপতি অশোক ধাৱালৰ মন্তব্য এয়া কৃষকৰ জয় কৃষক আন্দোলনৰ কাষত ক্ষীণত হ'ল চৰকাৰৰ এই সিদ্ধান্তৰ বাবে ইমান দিন অপেক্ষাৰ প্ৰয়োজন নাছিল এম এছ পি নিশ্চিত নোহোৱা পৰ্যন্ত আন্দোলন চলি থাকিব বুলি ক'লে কৃষক নেতাজনে কি এক চাল ইছকে লিয়ে ৰুকনে কি জৰুৰত নাহি থি হামাৰে 700 সে জ্যাদা কিষাণ শ্বহীদ হুৱে হে ইস আন্দোলন মে ইছকো টাল দিয়া যা সকতা থা তো লাগত খৰ্চে কা ডেঢ় গুণা দাম এম এছ পি কে ৰূপ মে কৰনা চাহিয়ে অৰ উছকে লিয়ে কেন্দ্ৰীয় কানুন মোদী চৰকাৰনে বনানা চাহিয়ে তিন কৃষি কানুন কো ৰদ কৰনে কা ये बहुत भारी जीत है जो कॉर्पोरेट्स इसको ये करने का प्रयास कर रहे थे उसकी हार है दिल्लीर मुख्यमंत्री अरविंद केजरीवाल मंतव्य केन्द्र जदि पूर्वे ए सिद्धांत लले हेतेन बहु कृषक शहीद नहल हेतेन 19 नवेम्बर पुआ 9 बजात प्रधानमंत्री एटा घोषणा सलनी कर दिले देशर परिस्थिति प्रधानमंत्री घोषणा करिले वितर्कित तीनखन कृषि आईन प्रत्याहार करार कथा एदरे विभिन्नजने प्रकाश करिसे प्रतिक्रिया News Desk, The News Plus.